মনৰ কথাবোৰ আনক নোকোৱাটোৱে ভাল। মন সলনি হৈ যায়, কিন্তু কথা ঘূৰাই লোৱা নাযায়। কিছুমান মুহূৰ্ত কেতিয়াও পাহৰিব পৰা নাযায় আৰু কেতিয়াও ঘূৰাই পোৱাও নাযায়। ভাল মানুহৰ আঘাত নাথাকি নিজে এজন ভাল মনৰ মানুহ হোৱা, অন্তত আন কোনোবাই এজন ভাল মানুহ পাব। প্ৰকৃত বন্ধু তোমাক কন্দা দেখিলেই কান্দিব, আৰু ভুৱা বন্ধু তোমাক কান্দিব দেখিলেই পলাব। শিশুসকলৰ পিছত টকা খৰচ নকৰি তেওঁলোকক সময় দিয়াটো বেছি জৰুৰী। ছোৱালীবোৰে একেবাৰে সৰু সৰু কথাতে কান্দে, সঁচা, কিন্তু জীৱনৰ কঠিন সময়খিনি হাঁহিমুখে কটাই দিবও পাৰে। কামত আহিব পাৰে বুলি ভাল ব্যৱহাৰ কৰিব এইটো একেবাৰে উচিত নহয়। ভাল ব্যৱহাৰ সেইকাৰণে কৰিব, সকলোৱে নহয় কিন্তু কিছুমান মানুহ অন্তত সন্মান ডিজাৰ্ভ কৰে। যোগ্য মানুহবোৰে কেতিয়াও আনক সমালোচনা নকৰে, যোগ্যতাহীন মানুহবোৰেই আনক সমালোচনা কৰে। ভাল পাবলৈ কেতিয়াও দামী গিফ্টৰ প্ৰয়োজন নহয়, ভালপোৱাটোৱে সকলোতকৈ দামী। সেয়া ভালপোৱাৰ প্ৰতীক, 5 টকাৰ গোলাপ, আজিও ফুলৰ ৰাণী। কাজিয়া এদিন নহয় এদিন মিট মাত হৈ যায়, কিন্তু হৃদয়ভেদা কথাবোৰ মনত থাকি যায় আজীৱন। দায়িত্ববান স্ত্ৰী এজন পুৰুষৰ বাবে অহংকাৰ, আৰু চৰিত্ৰবান স্বামী এজন নাৰীৰ অলংকাৰ। পাৰফেক্ট নহ'লেও হ'ব, বিশ্বাসযোগ্য হোৱাটো বেছি প্ৰয়োজন। কিছুমান চাইক'লজিকেল ফেক্ট। 1, মানুহৰ স্বভাৱ কেনেকুৱা জানে? মানুহে সেই সমস্ত মানুহক অৱহেলা কৰে যিসকলে তেওঁক মূল্য দিয়ে, আনহাতে যিসকলৰ পৰা তেওঁ মূল্য নাপায় তেওঁলোকৰ ফালে বেছি আকৰ্ষিত হয়। সেয়ে আপোনাক যিসকলে ভাল পায় তেওঁলোকৰ লগত থাকক। 2, বিশ্বৰ প্ৰায় 90% মানুহ মেছেজ, চিঠি বা ডায়েৰীত সেই সকলোবোৰ কথা লিখে যিবোৰ তেওঁ মুখেৰেকৈ প্ৰকাশ কৰিব নোৱাৰে। 3, আপুনি কি বেছিভাগ সময় শুই শুই কটায়? বেছি সময় শোৱাটো ভাল নহয়, কাৰণ যিসকল ব্যক্তি বেছিভাগ সময় শুই থকাত ব্যয় কৰে তেওঁলোকৰ মানসিক চাপ বেছি হয়, এবং মন মাৰি থকা ভাৱটো তেওঁলোকৰ আপোনা আপুনি আহে। 4, ৰাতি শোৱাৰ সময়ত যদি হঠাতে আপোনাৰ কোনো এজন মানুহৰ কথা মনত পৰে, তেনেহ'লে সেই ব্যক্তিজন আপোনাৰ সুখৰ কাৰণ, নাইবা সেই ব্যক্তিজন নিশ্চয় অতীতত আপোনাক আঘাত কৰিছিলে। 5, আপুনি কি জানে, আপুনি যিমান বেছি ঠাণ্ডা ৰুমত হ'ব আপোনাৰ সিমান বেছি ভয়ানক সপোন অহাৰ সম্ভাৱনা থাকে। প্ৰয়োজনত সকলোৱে কথা পাতে, কাৰণে অকাৰণে। যিসকলে সকলো সময়তে খবৰ লয় তেওঁলোকেই জীৱনৰ গুৰুত্বপূৰ্ণ মানুহ, সংখ্যাটো কম হ'লেও এওঁলোকেই প্ৰকৃত প্ৰিয়জন। যিবোৰ ছোৱালীৰ খং বেছি হয় তেওঁলোকৰ মনত ভালপোৱাটো বহুত বেছি হয়, আৰু যাৰ ওপৰত বেছি খং দেখায় তেওঁক সকলোতকৈ বেছি ভাল পায়। মানুহ কি অদ্ভুত নহয়নে? অপমান কৰি কয় বেয়া নাপাবা দেই। পৰিয়াল এটা ধ্বংস কৰিবৰ বাবে পৰিয়ালৰ এজন দুষ্ট বুদ্ধিৰ সদস্যই যথেষ্ট। চেহেৰা আৰু বস্ত্ৰ সৰ্বদা মিছা কয়, মানুহৰ আচল পৰিচয়টো সময়ে কয়। লোহাক কোনেও কষ্ট দিব নোৱাৰে, কিন্তু তাৰ নিজৰ মামৰে তাক নষ্ট কৰি দিয়ে। ঠিক তেনেদৰে আপোনাক কোনেও কষ্ট দিব নোৱাৰে, কিন্তু আপোনাৰ চিন্তাই আপোনাক হৰুৱাব পাৰে। যিজনে কথাই কথাই খং কৰে তেওঁৰ মনত ভালপোৱাৰ বাহিৰে আৰু একো নাই, কাৰণ খঙৰ আঁৰত লুকাই থাকে ভালপোৱাৰ গভীৰতা, যিটো সকলোৱে বুজিব নোৱাৰে। আৱেগ আৰু ইচ্ছাৰ মূল্য আনৰ পৰা বিচাৰি থকাটো উচিত নহয়। তুমি তোমাৰ বাবে সকলোতকৈ দামী, সেয়ে আনৰ পৰা মূল্য নিবিচাৰি নিজকে আগতে মূল্য দিয়া আৰু সৃষ্টিকৰ্তাক ধন্যবাদ দিয়া। কথাবোৰ যদি মন চুই গৈছে তেনেহ'লে প্লিজ এটা লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থাকিবা, ভালে থাকিবা। ধন্যবাদ।